हेलो एभ्रिवान सुजीरे बनवा केक घरत मैं प्राय बनावे और सकलोरे खाई खूबे भाल पाए लगते यथेष्ट हेल्डिओ है। आज मैं सुजी और पका आम दी बनवा एटा केकर रेसिपि शेयर करिसु। एनेकुवा आমৰ सीजनत এই केकটো बनवाई है और इयात बनाबर कारणे मैं दৈ कणी एको व्यवहार करा ना जिखिनि सकलोरे घरते उपलब्ध बेसिक इनग्रेडिएंट हेखिनिए बनाइसु। इयात मैं 1.5 कप सुजी और 1 कपतকৈ अलप कम चेनी मिक्सिते लई खूब मिहिके एनेके शुकानी पाउडार फर्मत एखिनि पिसि लैसु। लगते मैं 3टा इलाचिर बाकलिखिनि एरुवाई इलाचि केइटाও ইয়াতে पिसि ललु। केकटुत आमी जितु आम व्यवहार करिम आमटु जाते मिठा হয় हेतु भालके टेस्ट करि चाइ लब। ইয়াত মই এটা মিডিয়াম সাইজৰ আম লৈছো। এটো আমটো যথেষ্ট মিঠা হয়। আমটো মই সৰু সৰুকে মিক্সিতে কাটি লৈছো। লগতে ইয়াত মই আধা কাপ গাখীৰ দিছো। গাখীৰখিনি নৰ্মেল টেম্পাৰেচাৰতে আছে। এতিয়া খুব মিহি পেষ্ট এটা বনাই ললো আৰু যিখিনি সুজি আৰু চেনি আগতীয়াকে পাউডাৰ ফৰ্মত পিসি ৰাখিছিলো গুটেইখিনি ইয়াতে দি ভালকে মিক্স কৰি ললো। आधा कप ইয়াত ৰিফাইন তেল দিছো। ৰিফাইন তেলৰ খলনি আপোনালোকে বাটাৰ মেল্ট কৰিও দিব পাৰে। যদি বাটাৰ দিয়ে তেতিয়া 4 বা 5 চামুচ বাটাৰ দিব। এতিয়া গুটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছো যাতে তেলখিনি খুব ভালদৰে এইখিনিৰ লগত মিক্স হৈ যায়। আৰু এতিয়া এইখিনি 35-40 মিনিটৰ কাৰণে এনেকৈ ঢাকি ৰাখি দিছো। তেতিয়া সুজিখিনিও ফুলি কোমল হৈ পৰিব। তেতিয়া কেকটো খাবলৈ ভাল হ'ব। আৰু কেকটো আজি মই গিলাছত বনাম তাৰ কাৰণে 3টা গিলাছ লৈছো। গিলাছ কেইটাত এতিয়া অলপ অলপকৈ এনেকৈ ৰিফাইন তেল গিলাছ কেইটাৰ ওপৰলৈকে খুব ভালদৰে সানি লৈছো। তেতিয়া কেকটো উলিয়াবৰ কাৰণে সহজ হ'ব। ভালদৰে ৰিফাইন তেলখিনি সানি লোৱাৰ পিছত ইয়াত এতিয়া অলপ অলপকৈ মই শুকান আটা দি ললো আৰু এই আটাখিনি ওপৰলৈকে খুব ভালদৰে স্প্ৰেড কৰি লৈছো। এনেকৈ ওপৰলৈকে ভালকৈ সানি ল'ব। ইয়াত আপোনালোকে গিলাছৰ সলনি সৰু সৰু বাটিও ল'ব পাৰে আৰু যিখিনি এক্সট্ৰা আটা সেইখিনি আঁতৰাই দিব। আৰু মোৰ সুজিখিনি ঢাকি ৰখা প্ৰায় 35-40 মিনিটমান সময় হৈ গৈছে। এতিয়া মই এটা প্ৰেছাৰ কুকাৰ লৈছো। প্ৰেছাৰ কুকাৰটো 5 লিটাৰৰ। ইয়াত এতিয়া অলপমান এনেকৈ 2 কাপমান নিমখ দি ললো। নিমখৰ সলনি বালিও দিব পাৰে। এনেকৈ অলপমান নিমখ বা বালি দি ল'লে কেকটোৱে হিটটো ইভেনলি পায় মানে সমানে পায় আৰু তেতিয়া কেকটো খুব ভালদৰে বেক হয়। যদি প্ৰেছাৰ কুকাৰৰ তলটো ডাঠ হয় তেতিয়া নিমখ বা বালি একো দিব নালাগে। এতিয়া কুকাৰৰ ঢাকোনখনৰ হুইচেলটো আৰু ৰাবাৰডাল আঁতৰাই বন্ধ কৰি দিলো আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি 10 মিনিটৰ কাৰণে এনেকৈ প্ৰিহিট হ'ব দিছো। এয়া সুজিখিনিও ঢাকি ৰখা 40 মিনিটমান সময় হৈ গৈছে। ইয়াতে এতিয়া মই 3 টোপালমান ফুড কালাৰ দিছো। ফুড কালাৰ দিয়াটো সম্পূৰ্ণ অপচনেল হয়। মই অকণমান কালাৰটো ব্ৰাইট হ'বৰ কাৰণে ইয়াতে দিছো। এতিয়া ইয়াতে মই সৰু চামুচেৰে 1.5 চামুচ দিছো বেকিং পাউডাৰ মানে 1.5 টিস্পুন বেকিং পাউডাৰ দিছো। বেকিং পাউডাৰ দিয়াৰ পিছত এইখিনি এতিয়া খুব লাহে লাহে মিক্স কৰিছো আৰু বেটাৰটো যথেষ্ট ডাঠ হৈছে গতিকে ইয়াতে মই 4 চামুচ গাখীৰ দি ললো। প্ৰথমতে ইয়াত 2 চামুচ দি ভালকৈ মিক্স কৰিলো আৰু বাকি 2 চামুচ গাখীৰ ইয়াতে এতিয়া আকৌ দি ভালকৈ মিক্স কৰি লৈছো। কেকৰ বেটাৰটো ৰেডি হৈ গৈছে। ইয়াতে এতিয়া মই অকণমান কাজু সৰু সৰুকৈ কাটি লগতে তুtti কেইটামান অলপমান এনেকৈ শুকান আটা সানি ভালকৈ মিক্স কৰি লৈছো আৰু ইয়াতে অলপমান মিক্স কৰি লৈছো। বাকিখিনি পাছত ব্যৱহাৰ কৰিম। যি ড্ৰাই ফ্ৰুটছ আপোনালোকে ভাল পায় সেইমতেই দিব পাৰে বা ইয়াত একো নিদিয়াকৈ প্লেনকৈও বনাব পাৰে। আৰু এই কেকৰ বেটাৰটো বহুত বেছি পাতলা কৰিব নালাগে। বেটাৰটো এনেকুৱা ডাঠকৈ ৰাখিছোঁ। এতিয়া 3টা গিলাছলৈ সমানে সমানে মই বেটাৰখিনি দি এনেকৈ অলপ থপথপাই লৈছোঁ। যিখিনি এক্সট্ৰা এয়াৰ আছে তেতিয়া এয়াৰখিনি ওলাই যাব। আৰু আমাৰ কুকাৰটো প্ৰিহিট হ'বলৈ দিয়া 10-12 মিনিটমান সময় হ'ল। ইয়াতকৈ বহুত বেছি সময় গৰম নকৰিব নহ'লে কেকটো গৈ পাছত ভাল নহ'ব। এতিয়া এডাল ওখ ষ্টেণ্ড বহাই দিছোঁ আৰু গিলাছ কেইটা খুব সাৱধানে ইয়াতে বহাই দিছোঁ কাৰণ কুকাৰৰ ভিতৰটো যথেষ্ট গৰম হৈ আছে। আৰু এতিয়া ঢাকোনখন বন্ধ কৰি দিছোঁ আৰু 30 মিনিটৰ পিছত মই এইটো চেক কৰি চাম। এতিয়া মই 30 মিনিটৰ পাছত কেককেইটা চেক কৰি ল'ব ওলাইছোঁ। চেক কৰিবৰ কাৰণে মই এনেকুৱা এডাল ষ্টিক লৈছোঁ সৰু। এনেকৈ ষ্টিকডাল ভৰাই চাওঁতে ইয়াত অলপো কেঁচা বেটাৰ লাগি অহা নাই। তাৰ মানে মোৰ কেককেইটা হৈ গৈছে। যদি এনেকৈ চেক কৰোঁতে কেঁচা বেটাৰ লাগি অহা যেন পায় তেতিয়া আৰু 5 মিনিটৰ কাৰণে সিজিবলৈ দিব। ঠাণ্ডা হ'বৰ কাৰণে মই নমাই ৰাখিছিলোঁ আৰু এতিয়া প্ৰায় 2 ঘণ্টাৰ পিছত কেককেইটা ঠাণ্ডা হৈছে। খুব ইজিলি এয়া চাওক ডিমল্ড হৈ গৈছে আৰু ইমান ধুনীয়া এটা কালাৰো আহিছে কেককেইটাৰ পৰা। কেকটোত যিহেতু আম দিছিলোঁ আম দিয়াৰ কাৰণে কাটি থাকোঁতে ইমান ধুনীয়া গোন্ধ আহিছে কেকটোৰ পৰা আৰু কালাৰটো চাওক ইমান ধুনীয়া এটা কালাৰো আহিছে কেকটোৰ পৰা। গোটেই কেকৰ পিচখিনি মই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ আৰু এতিয়া আমৰ ছিজনত আপোনালোকে যদি আগতে এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব।
কেকখিনি খুবেই সফট আৰু স্পঞ্জি হৈছে এতিয়া মই এপিচ ওচৰৰ পৰা এনেকৈ লৈ দেখুৱাই দিছোঁ যদি ৰেচিপিটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব লগতে আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ